খবৰ কোভিডৰ ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ বিগত 24 ঘণ্টাত 211 জন কোভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত 88 জন কোভিডত আক্ৰান্ত হৈছে কোভিডত আক্ৰান্তৰ হাৰ 12.40 শতাংশ ইফালে কোভিডত আৰোগ্যৰ হাৰ 98.69 শতাংশ ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ বিগত 24 ঘণ্টাত 211 জন নতুনকৈ কোভিডত আক্ৰান্ত হৈছে কামৰূপ মহানগৰত 88 জন কোভিডত আক্ৰান্তৰ খবৰ আহিছে কোভিডত আক্ৰান্তৰ হাৰ 12.40 শতাংশ কালিৰ তুলনাত আজি কিছু বৃদ্ধি পাইছে কালি 11 আছিল আজি 12.40 শতাংশ হৈছে কোভিডত অৱশ্যে আৰোগ্যৰ হাৰ হৈছে 98.69 শতাংশ ঈদুল আজহাৰ খবৰ আমি আপোনালোকক জনাই আছো ঈদুল আজহা বা ঈদ উজ জোহা উপলক্ষে ইছলাম ধৰ্মী লোকৰ মাজত এতিয়া ব্যাপক আনন্দ উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ মছজিদ ঈদগাহ ময়দানত ঈদৰ নামাজত অংশগ্ৰহণ কৰিছে ইছলাম ধৰ্মী লোকসকলে সমগ্ৰ বিশ্বৰ লগতে ভাৰত তথা অসমতো উলহ মালহেৰে আয়োজন কৰা হৈছে ঈদৰ ইতিমধ্যে আমি অসমৰ দুটা প্ৰান্তৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালোঁ শিৱসাগৰ আৰু তিতাবৰ শিৱসাগৰ আৰু তিতাবৰত সকলোৱে সমূহীয়া নামাজত অংশগ্ৰহণ কৰিছে এইবাৰ সময় হৈছে গুৱাহাটীৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ গুৱাহাটীত আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য লাইভত আছে এটা মছজিদৰ সন্মুখত তেওঁৰ সৈতে বহু লোকৰ সমাগম আমি দেখিবলৈ পাইছোঁ বলেন পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ আপোনাৰ কাষলৈ হয় এই মুহূৰ্তত উপস্থিত আছোঁ বুঢ়াজামে মছজিদত আৰু দেখিব পোৱা গৈছে যে ইতিমধ্যে নামাজ সম্পন্ন হৈছে আৰু যিহেতুকে ঈদ উল জোহাৰ উপলক্ষে ইতিমধ্যে ইছলাম ধৰ্মী লোকসকলৰ মনত ব্যাপক উৎসাহ আৰু আনন্দ বিয়পিছে আৰু তাৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ এইদৰে কিছু সময় মুহূৰ্ত পূৰ্বে ইয়াত উপস্থিত হৈছিলে বহু লোক ইছলাম ধৰ্মী লোক উপস্থিত হৈছিলে আৰু তেখেতসকলে ঈদৰ আচলতে নামাজ ইতিমধ্যে সম্পন্ন কৰিছে আৰু সম্পন্ন কৰি তেখেতসকলে আজিৰ ধৰ্মীয় যিখিনি নীতি নীতি থাকিব সেইখিনি উদযাপন কৰিব গতিকে এইখিনি মুহূৰ্তত আমি যথেষ্ট সংখ্যক লোকৰ সৈতে কথা পাতিছোঁ গতিকে তাৰ মাজত আমি যদি সম্ভৱ হয় কথা পাতিবলৈ চেষ্টা কৰিম তাতে আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিছোঁ আপোনাৰ ওচৰত আহিছোঁ আমি এই মুহূৰ্তত প্ৰথমে ঈদৰ শুভকামনা জনাইছোঁ কথা আমি পাতিম এই মুহূৰ্তত গতিকে যিহেতু সম্ভৱ হৈছে নিশ্চয়কৈ এয়া হৈছে ঈদৰ উপলক্ষে ইছলাম ধৰ্মী লোকসকলৰ মাজত এয়া উৎসাহ উদ্দীপনাৰ দৃশ্যাংশ প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ আপোনালোকলৈ মই ঈদৰ শুভেচ্ছা জনালোঁ আপোনালোকে দেখিলে যে আমাৰ ঈদৰ নামাজ শান্তিপূৰ্ণভাৱে হৈ গ'ল ইয়াতে মই আশা কৰিছোঁ যে সমগ্ৰ অসমতে নিশ্চয় শান্তিপূৰ্ণভাৱে ঈদৰ নামাজ শেষ হৈছে আমি বুঢ়া মছজিদ কমিটিয়ে আমি এটা সিদ্ধান্ত লৈছোঁ যে এইবাৰ যে ঈদৰ নামাজৰ প্ৰাগমুহূৰ্তত আমি ঈদগাহ কবৰস্থান বুঢ়া মছজিদ ইত্যাদিভাৱে ফাণ্ড কালেকশ্যন কৰোঁ কিন্তু এইবাৰ সম্পূৰ্ণভাৱে বন্ধ কৰি দিছোঁ এই কালেকশ্যনটো অকল বানপীড়িত ৰাইজৰ সাহাৰ্যতে এইবাৰ আমি কালেকশ্যন কৰিছোঁ আৰু মই দেখিছোঁ যে ৰাইজে সঁহাৰি জনাইছে আমি এটা ভাল টকা এটা আমি বানপীড়িত ৰাইজৰ ওচৰত লৈ যাব পাৰিম বুলি আশা কৰিছোঁ মানে এটা ভাল বাৰ্তা যাব যে ঈদৰ সেই ধনখিনিৰে জনতাক সহায় কৰিব পাৰিব বানাক্ৰান্তৰ কাৰণ কিয় এইটো হ'ল কি মানৱতা আৰু ইছলামত মানৱতাৰ প্ৰথম স্থান গতিকে যেতিয়া মানুহ দুৰ্যোগত ভুগি আছে মানুহে সৰ্বোচ্চ হেৰুৱাই পেলাইছে সেইটো সময়ত আমাৰ কিছু দায়িত্ব থাকে আৰু এই ক্ষেত্ৰত মই দেখিছোঁ বুঢ়া মছজিদ কমিটিয়ে সদায় আগভাগ লৈ আহিছে ইয়াৰ আগতো যিটো ক'ভিড পিৰিয়ডত যেতিয়া তেতিয়া স্বাস্থ্যমন্ত্ৰীয়ে আহ্বান জনাইছিল যে ক'ভিডৰ কাৰণে সাহাৰ্য দিবৰ কাৰণে বুঢ়া মছজিদ কমিটি অসমৰ প্ৰথম মছজিদ কমিটি যে আমি 1,00,000 টকা ক'ভিড ফাণ্ডলৈ আমি জমা দিছিলোঁ গতিকে সামাজিক যিবোৰ দায়িত্ববোধ সেইবোৰ আমি সদায় পালন কৰি আছোঁ সকলোৰে মাজত ভাতৃত্ববোধ স্থাপনৰ লক্ষ্যৰে আজি বিশ্বশান্তিৰ লক্ষ্যৰে আজি এই ঈদৰ নামাজ ইতিমধ্যে পঢ়া হৈছে কিন্তু ইয়াৰ প্ৰাগমুহূৰ্তত যদি আমি চাওঁ যে এটা দিন পূৰ্বে এখন SOPয়ে সকলো ইছলাম ধৰ্মী লোকৰ মনত এটা বিভ্ৰান্ত কৰিছিলে হয় এইটো এটা বিভ্ৰান্ত সৃষ্টি হৈছিলে কিন্তু তাৰপিছত আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা ক্লিয়াৰিফিকেশ্যন কৰি দিছে আৰু আমিও কিন্তু আগতেও আমি মানুহক আহ্বান জনাই আছিলোঁ যে এনেকৈ হ'ব নালাগে যে কাৰোবাক দুখ দি মই এটা এনেকৈ ধৰ্ম পালন কৰিব গৈছোঁ যিটো নেকি কাৰোবাৰ আঘাত পাব অন্তৰত এইটো হ'ব নোৱাৰে আৰু এইটো ইছলামেও নকয় এইটো ইছলামতো নাইকিয়া গতিকে ৰাইজে নিশ্চয় আমাৰ আহ্বান মানি লৈছে আৰু শান্তিপূৰ্ণভাৱে দেখিছোঁ যে আৰম্ভণিটো হৈছে ধন্যবাদ জনাইছোঁ আৰু এইদৰে দেখিব পোৱা গৈছে যে ঈদৰ ৰাতিপুৱা সময়ভাগত এই মুহূৰ্তত সকলোৱে এই মুহূৰ্তত দেখিব পোৱা গৈছে প্ৰতিটো ঈদগাহ মছজিদত এই মুহূৰ্তত ঈদৰ নামাজ পঢ়িছে আৰু ঈদৰ নামাজ পঢ়ি ইতিমধ্যেই দেখিব পোৱা গৈছে যে তেখেতসকলে শান্তিপূৰ্ণভাৱে ইতিমধ্যে সম্পন্ন হৈছে গতিকে মই এই মুহূৰ্তত ইমাম আছে লগত গতিকে কথা পাতিবলৈ চেষ্টা কৰিম তেখেতৰ সৈতে এই মুহূৰ্তত দুআষাৰ
কৰিব পাৰোঁ। আৰু এইটো যিহেতুকে ত্যাগৰ দিন, কুৰবানী মানে ত্যাগ স্বীকাৰ কৰাৰ দিন, আমি বিভিন্ন ধৰণৰ ত্যাগ স্বীকাৰ কৰি দোৱা কৰি আমি সমাজৰ হকে দোৱাও কৰিছোঁ যাতে সকলো শ্ৰেণীৰ মানুহৰ ভাল হওক। আৰু এইবাৰ যিহেতুকে বানৰ কাৰণে বহুত মানুহৰ ক্ষতিসাধন হৈছে, আমি পবিত্ৰ দিনত তেওঁলোকৰ কাৰণেও দোৱা কৰিছোঁ যাতে সোনকালে তেওঁলোকে নিজৰ নিজৰ ঘৰত ঘূৰি যাব পাৰে, ভালকৈ জিন্দগী বছৰ কৰিব পাৰে, তাৰ কাৰণে আশীৰ্বাদ আৰু দোৱা কৰিছোঁ। আমি পুনৰবাৰ সুধিব বিচাৰিছোঁ যে দুদিন পূৰ্বে প্ৰকাশ পোৱা এখন এছঅপিয়ে বিশেষকৈ জনতাৰ মনত এটা বিভ্ৰান্তিৰ সৃষ্টি কৰিলে, সেয়া আচলতে এই মুহূৰ্তত যদিওবা শুভ মুহূৰ্ত, গতিকে এই মুহূৰ্তত তেনেকুৱা ধৰণৰ প্ৰশ্ন নাহে, কিন্তু এই ধৰণৰ কথাবিলাকেই কিছু সমাজখনৰ দিশসমূহ অলপ কিছু সমস্যাৰ সৃষ্টি কৰিলে। মই যে ইমাম হিচাপে ধৰ্মীয় কথা কোৱা বাৰ্তা কওঁ মানে মই ভাল পাওঁ। মই শেষলৈ আপোনালোকে সকলোৱে জানে আমাৰ সকলোৰে সন্মানৰ সকলোৱে প্ৰিয় মুখ্যমন্ত্ৰী চাহাবে এটা যি ষ্টেটমেণ্ট দিছে লাষ্টত, তেওঁ যিটো কৈছে যে কুৰবানী সকলোৱে কৰক কিন্তু ইবাদত আমল কৰোঁতে যাতে আনৰ কষ্ট নহয়। আমাৰ ধৰ্মই সেইটো কয়, ইছলামে সেইটো শিকায় যে মোৰ ইবাদত মই কিবা কৰিব যাওঁতে যাতে মোৰ দহজন মোৰ ওচৰ চুবুৰীয়া মোৰ লগৰীয়া কষ্ট নাপায়, সেইটো ইনশাল্লাহ আমি খিয়াল ৰাখিম। তেওঁৰ আহ্বানটো আমি পদে পদে আমি পালন কৰিম আৰু কুৰবানীও হ'ব আৰু কাৰো কষ্টও নহয়। মানে সকলো ইছলাম ধৰ্মী লোকক এই মুহূৰ্তত আপুনি আহ্বান, সেই আহ্বানেই কৰিম যে আমাৰ চিফ মিনিষ্টাৰ, আমাৰ সকলোৰে মুৰব্বী, তেওঁ যিধৰণে আমাক দেহা পৰামৰ্শ দিছে, মই ভাবোঁ আমাক ইছলামে হয়তো শিকায় কাকো কষ্ট নিদিব, কাকো দুখ নিদিব, কাৰো মনত যাতে বেয়া নালাগে, এনেকুৱা কাম কৰিব নালাগে, তে আমি কুৰবানী দিবও লাগিব আৰু কাকো কষ্টও দিব নালাগে, সেই ধৰণৰ সকলোকে কৰাৰ কাৰণে মই আহ্বান জনাওঁ। ধন্যবাদ জনাইছোঁ। আৰু এইদৰে দেখিব পোৱা গৈছে ইয়াৰ বুঢ়া জামে মছজিদৰ সমুখভাগৰ দৃশ্যাংশ। ইতিমধ্যেই ঈদৰ নামাজ ইতিমধ্যে সম্পন্ন হৈছে আৰু তেখেতসকলে উল্লেখ কৰিছে যে সকলোৰে মাজত ভাতৃত্ববোধ, একতাৰ অনাজিলে সুদৃঢ় হওক আৰু তাৰেই কামনাৰে তেখেতসকলে ইতিমধ্যে ঈদৰ নামাজ পাঠ কৰিছে। আৰু তাৰপিছত দেখিব পোৱা যাব যে তেখেতসকলৰ যিখিনি পৰম্পৰাগত সেইখিনি ব্যৱস্থালৈ তেখেতসকলে আগবাঢ়িব। আৰু কোৱা হৈছে যে কুৰবানীক লৈ শেহতীয়া সময়ছোৱাত ৰাজ্যত যি এটা বিতৰ্কৰ সৃষ্টি হৈছিল, সেই বিতৰ্কৰ অৱসান মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতসকলে অৱসান অন্ত পেলোৱা বুলি উল্লেখ কৰা হৈছে। আৰু তেখেতসকলৰ আহ্বান যে আনক যদি কষ্ট দিয়া নহয়, আনৰ যদি তাত দেহবোধ নকৰে, তেনেকুৱা এটা পৰিৱেশৰ মাজত কুৰবানী হোৱাৰ কথা তেখেতসকলে উল্লেখ কৰি তেখেতসকলে সকলো ইছলামধৰ্মী লোকক আহ্বান জনাইছে সেই বিষয়টো। পৰৱৰ্তী সময়ছোৱাত নিশ্চয়কৈ আমি ঈদগাহ বা মছজিদত যাম আৰু তাতেই আমি দৃশ্যাংশ দেখুৱাম ঈদৰ নামাজৰ সেই সামূহিক দৃশ্য। ধন্যবাদ জনাইছোঁ। ইয়াক গুৱাহাটী মহানগৰীৰ পৰিৱেশ আমি দেখুৱালোঁ। গুৱাহাটী মহানগৰীৰ প্ৰত্যেকটো মছজিদতে এনেধৰণে সমূহীয়া নামাজত বহু ইছলামধৰ্মী লোকে অংশগ্ৰহণ কৰিলে আৰু বৰ ভাল লাগিছে এটা কথাৰ কাৰণেই যে সকলোৱে কেৱল ভাতৃত্ববোধৰ কথা কৈছে, বিশ্বাসৰ কথা কৈছে আৰু পবিত্ৰতাৰ কথা কৈছে, আৰু সকলোৰে মাজত এই পবিত্ৰতা, বিশ্বাস, ভাতৃত্ববোধ অটুট থাকক, সেয়া আমিও কামনা কৰিছোঁ। সময় হৈছে এইবাৰ গুৱাহাটীৰ পাছত ধুবুৰীলৈ যোৱাৰ। ধুবুৰীৰ পৰিৱেশ দেখুৱাব আমাৰ আন এগৰাকী জ্যেষ্ঠ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। প্ৰথমতে সমগ্ৰ অসমবাসীলৈ আজি ঈদৰ শুভেচ্ছা জনাইছোঁ, ঈদৰ শুভেচ্ছা আৰম্ভ কৰিছোঁ। বৰ্তমানে আমি উপস্থিত আছোঁ ধুবুৰীৰ যে কেন্দ্ৰীয়ভাৱে য'ত ঈদ উদযাপন, ঈদৰ নামাজ উদযাপন কৰা হয় সেই ঈদগাহ মাঠত আমি উপস্থিত আছোঁ। বৰ্তমানে দেখা পাইছে হেজাৰ হেজাৰ ভক্তপ্ৰাণ ৰাইজে বৰ্তমানে ঈদৰ যি নামাজ, সেই নামাজ আদায় কৰিছে। আৰু এটা কথা ক'ব লাগিব, প্ৰচণ্ড আজি গৰম আছে, তথাপি কিন্তু মানুহৰ ৰাইজৰ মাজত যে উৎসুকতা ঈদৰ নামাজক লৈ বা ৰাইজৰ মাজত যে ভক্তিভাৱ, সেয়া কিন্তু দেখা গৈছে। আৰু এতিয়া বৰ্তমানে ঈদৰ নামাজ আজি ৰাতিপুৱাৰ ভাগতেই কৰা হৈছে, 7:30 বজাত টাইম দিয়া হৈছে, কাৰণ যথেষ্ট গৰম, যথেষ্ট প্ৰখৰ ৰ'দ আছে কোঠাত আজি। আৰু সেই ঈদৰ নামাজ ইতিমধ্যে প্ৰায় সমাপ্ত হোৱাৰ পথত বৰ্তমানে আপোনালোকে দেখা পাইছে যে ঈদৰ নামাজৰ যি দোৱা, সেই দোৱা নামাজৰ পিছৰ যি দোৱা, সেই দোৱা আৰম্ভ হৈ গৈছে। আৰু বৰ্তমানে সকলোৱে দোৱা কৰিছে, আচলতে প্ৰাৰ্থনা কৰিছে ভগৱানলৈ, ঈশ্বৰ আল্লাহলৈ, যে সমগ্ৰ বিশ্বই শান্তিত থাকক, সমগ্ৰ দেশ শান্তিত থাকক, সেই প্ৰাৰ্থনাই বৰ্তমান কৰা দেখা পোৱা গৈছে। ঈদ মোবাৰক। কি ক'ব, কেনেকুৱা লাগিল আজি এই পবিত্ৰ দিনটো? ভাল লাগিছে, ভাল লাগিছে। হয় নিশ্চয়, আমি বিশ্ববাসীর শান্তির কারণে দোয়া করিম, যাতে অনাগত দিনত যাতে আমি সকল ধর্মর মানুষে যাতে শান্তি সম্প্রীতিত থাকিব পারো, সাম্প্রদায়িক নিপাত যাক, সকলে যাতে মিলাপ্রীতিত থাকিব পারো, এইখানে আল্লাহর ওসরত আমি দোয়া করেছি। আজি ঈদ উল আজহা, আমি প্রতি বছরে ইয়াতে মই নামাজ পড়াও, হ্যাঁ বহুত ভাল লাগিছে।
আৰু ইয়াতে বিশ্ববাসীৰ কাৰণে দোৱা কৰা হয় যাতে আমাৰ শান্তি সম্পত্তি বজাই ৰাখিব পাৰোঁ, তাৰ কাৰণে দোৱা হয়। কি ক'ব, এই মুহূৰ্তত নামাজ সমাপ্ত হ'ল, বিশ্ব দেশবাসী লৈ ৰাজ্যবাসী লৈ কি বাৰ্তা? প্ৰথমতে মই অসম চৰকাৰৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চিফ মিনিষ্টাৰক আমি ধন্যবাদ জ্ঞাপন কৰি আছোঁ। আমি সন্তুষ্ট, আমি অসমীয়া হিচাপে গৰ্বিত, আমি ভালদৰে এইটো নামাজ আদায় কৰিলোঁ আৰু কুৰবানী আমি ভালদৰে দিব পাৰিম। আমি এইটো অসম হিচাপে সৌভাগ্য আৰু আমি সকলো বিশ্বৰ কাৰণে আমি শান্তিৰ কাৰণে আমি দোৱা কৰিলোঁ আল্লাহ তাত যে সুস্বাস্থ্য ভালো মানে দেশটো আৰু ভালোভাৱে শান্তি চলে আমাৰ অসম আৰু ইণ্ডিয়াটো, এইটো আমি আল্লাহ তাত কামনা কৰিলোঁ। নিশ্চয়কৈ এইবাৰ ৰ'দৰ কাৰণে অলপ আগুৱাই দিয়া হৈছিল সময়টো, হয় মানে গৰমৰ কাৰণে প্ৰতি কিন্তু আমি 8 বজাত কৰোঁ ৰ'দৰ কাৰণে, তো আজি 7:30 বজাত নমাজ দিছে, তো তথাপি আমি ৰ'দটো পোৱা নাই, ভাল বতাহ আছে আমাৰ আৰু আমি সৌভাগ্য আৰু ঈদটো ভালদৰে পালন কৰি আছোঁ। ঈদ মোবাৰক আপোনালোক, মোৰ সবকে শুভেচ্ছা থাকিল। কেনেকুৱা লাগিছে? একদম বহুত ভাল লাগিছে আমালোকে, কিয়নো আমালোকে যোৱা লগ্নত আমালোকে ঈদগাত নামাজ পঢ়িব পৰা নাই, সেইকাৰণে আমালোকে সবেই বহুত মনটো বেয়া লাগিছিলে, তথাপি এইবাৰ কোভিডৰ কাৰণে এইবাৰ আমাৰ অসম চৰকাৰে যিটো সুবিধা দিছে আমাক আৰু কোরবানীর বিষয়ে আমাক ভাল সুরক্ষা দিছে আৰু সমগ্র ভারতবর্ষত আৰু অসমত আমাৰ যিমান রাইজ আছে সবকে মই আজি ঈদৰ শুভেচ্ছা জনালো আৰু আমাৰ ঈদৰ নামাজ পড়া দোৱাৰ পিছত আমালোকে কামনা কৰিছোঁ যে আমাৰ ভারতবর্ষত আৰু অসমত সারা বিশ্বতে যেন মানুহ আমালোকে যি হিন্দু মুসলিম যিমান আমালোকে ধর্মলম্বী মানুহ আছো সবে যেন একলগত মিলি আমালোকে সুখী আৰু শান্তিৰে জীয়াই থাকিব পাৰোঁ, এইখিনিয়ে কামনা আমালোকৰ। নিশ্চয়কৈ ধন্যবাদ আপোনালৈ। এয়া আমি দৃশ্য দেখুৱালোঁ আপোনাৰ কেন্দ্ৰীয়ভাৱে উদযাপন যত কৰা হয় ধুবুৰী কেন্দ্ৰীয়ভাৱে উদযাপন কৰা যি কমিটি, আচলতে এই উদযাপন কমিটিত আমি দৃশ্য দেখুৱালোঁ কেন্দ্ৰীয় ঈদগাহ মাঠৰ পৰা। এই দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ দেখুৱালোঁ। ধন্যবাদ জ্যোতিৰ্ময়। এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰিৱেশ আমি পৰৱৰ্তী সময়তে দেখুৱাই থাকিম, কিন্তু বাতৰিত এইখিনিতে পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূড়ন। পেট চফা, প্রতিদিনে মজা। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুর্বেদিক চূড়ন। পেট চফা, প্রতিদিনে মজা। লোকৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখা গৈছে। মছজিদ ঈদগাহ ময়দানত ঈদৰ নামাজত অংশগ্ৰহণ কৰিছে ইছলামধৰ্মী লোকসকলে। শিৱসাগৰ, তিতাবৰ, গুৱাহাটী, ধুবুৰী এইসমূহ প্ৰান্তৰ পৰা ইতিমধ্যে আপোনালোকে পোনপটীয়া সম্প্ৰচাৰ দেখিলে। আন আন প্ৰান্তলৈও যাম। বিভিন্ন প্ৰান্তত যিহেতু ইছলামধৰ্মী লোকসকলৰ মাজত আনন্দ উৎসাহ উদ্দীপনা আৰু সকলোৱে ভাতৃত্ববোধৰ কথা কৈছে, সেইটোৱে সবাতোকৈ ভাল খবৰ যে ভাতৃত্ববোধৰ এনাচৰিডাল কটকটীয়া কৰাৰ বাবে সকলো উদ্যোগ গ্ৰহণ কৰাটো প্ৰয়োজন আৰু সেই উদ্যোগ ইতিমধ্যে বিভিন্নজনে গ্ৰহণো কৰিছে। যদিও একাংশ লোকৰ মাজত সাম্প্ৰদায়িক কথা বতৰা থাকে, কিন্তু সেই সাম্প্ৰদায়িক কথা বতৰাক একাষৰীয়া কৰা হৈছে সম্পূৰ্ণভাৱে আৰু হিন্দু, ইছলাম, জৈন, শিখ, বৌদ্ধ, খ্ৰীষ্টান প্ৰত্যেকটো ধৰ্মৰ মাজত সম্প্ৰীতিৰ ভাৱডাল দেখিবলৈ পোৱা গৈছে। ইমামৰ এটা ভাষ্য আহি আছে পোনপটীয়া সম্প্ৰচাৰত, ভাষ্য শুনাই লৈছোঁ। ইয়ে বদি হাসিল কৰা কে দিন নহি হে, ইছলিয়ে জো জিতনে জানৱাৰ কি কুৰবানী কৰেংগে, ইনকে জো ফেকে হুয়ে চীজ হে, ইয়ে হামাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব সার নে হামার ইস তরহ খুল্লাম খুল্লা বতা দিয়া কি হাম মুসলমানো কে উপর বিশ্বাস হ্যাঁ কি হাম ইস বিশ্বাস কো নহি তোড়েঙ্গে, ইনশাল্লাহ হাম মুসলমানো কো কহ দিয়া কি সারে জো ফেঁকনে ওয়ালি চিজ হ্যাঁ ও জজবিন মে রাস্তে মে রাস্তে কে নালে মে মে না ফেঁকে, হ্যাঁ ও আপনি কিসি ঘর কে অন্দর ইয়া ঘর কে বাহার কিসি গড়া খোদ কে উসকে দফন কর দে, আর সব মুসলমান কে তমাম আসাম কে নেই বলকে ইন্ডিয়া কে মুসলমান কো ইহি বতাউঙ্গা কে হর আদমি কে সাথ মিলজুল কে রখে আর মিলজুল রহনে কে আল্লাহ সে দোয়া করে। ইয়ে তকরিবান মুঝে তো হিসাব নেই, ফির ভি 100-1500 লোক হোঙ্গে।
ঠিক আছে ইমাম ভাই সহ মই ক'ব বিচাৰিম যে আজি যিহেতু ঈদ উল জোহা আৰু ইতিমধ্যে দেখিছে ৰাজ্য বিভিন্ন প্ৰান্তত এই ঐতিহ্য উদযাপন কৰা হৈছে আৰু প্ৰেম ভাতৃত্ববোধৰ বান্ধোন লৈ বা মেছেজ লৈ তেওঁলোকে যিহেতু এনেদৰে দেখিব পাইছে যে সকলো ওলাই আহিছে আৰু যি মাস্কৰ খেলপথাৰ আছে মাস্কৰ খেলপথাৰত 1000 বা 1500 লোক একত্ৰিত হৈছিল আৰু তেওঁলোকে সমূহীয়াভাৱে নামাজ পঢ়িছে আৰু ক'ব বিচাৰিম যে এইবাৰ বিশেষকৈ SOP জাৰি কৰা হৈছিল আৰু তাৰপিছতো দেখিব পোৱা গৈছে যে সকলো ওলাই আহিছে আৰু ক'ভিডসৃষ্ট পৰিৱেশৰ 2 বছৰৰ পিছত এনেদৰে 1000 বা 1500 লোক একত্ৰিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এতিয়া সমূহীয়া নামাজ ইতিমধ্যে সমাপ্ত হৈছে সকলোৱে সমূহ নামাজ পঢ়ি তেওঁলোকে নিজৰ নিজৰ যি ঘৰ আছে সেই ঘৰলৈ যাত্ৰা কৰিছে আৰু সকলো লোক ওলাই আহিছে মই বিভিন্ন জনৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিম ঈদৰ কাৰণে শুভেচ্ছা জ্ঞাপন কৰিছোঁ তোমালোকক দিলোঁ ঈদ মোবাৰক শুভেচ্ছা আজি ঈদৰ জোহা আজি ডাঙৰ এটা ঈদ হেৰি হয় আজি যোৱাকালি আৰৱত হৈ গ'ল আৰু হজৰো সম্পূৰ্ণ হৈ গ'ল তাৰপিছত আমাৰ অসমত এতিয়া ইণ্ডিয়া ভাৰতত হৈছে আৰু এই কিন্তু ইয়াৰ মাজতে এটা বৰ দুখৰ খবৰো পালোঁ আমাৰ বিশিষ্ট মানে ইম্পৰ্টেণ্ট স্পৰ্টছমেনশ্বিপ এজন খেলুৱৈ কি আব্দুল মতিনৰ আজি ইন্তেকাল হৈছে ৰাতিপুৱাতে তেওঁৰ আছাম ফুটবল এছ'চিয়েশ্যনৰ আছাম ক্ৰিকেট এছ'চিয়েশ্যন চবৰে মেম্বাৰ আছিলে অসমলৈকে ৰাজ্যবাসীলৈ কি মেছেজ দিব বিচাৰিব আজি ঈদৰ জোহাৰ ঈদৰ জোহাৰ দিনাখন চবৰ মালিক এজন চবৰে মিলিজুলি শান্তিৰে থাকক মিলি কোনো জানো আমাৰ হেৰি হ'ব নালাগে অশান্তি হ'ব নালাগে হাঁহি মুখে চবেই আনন্দত জীয়াই থাকক কাৰ জীৱন কুটিয়া যায় কোনোৱে নাজানে গতিকে ঈদত এনে সেইদিনাখন চবকে দোৱা কৰিছোঁ চব মিলিজুলি চব ধৰ্মৰ মানুহক প্ৰতিটো ধৰ্ম দৰকাৰ হয় ধৰ্ম পালন কৰিব লাগিব প্ৰত্যেকজন ব্যক্তিৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে দেখিব পাইছে যে পুৱাৰ ভাগত 8 বজাতে যিহেতু সমূহীয়া নামাজ আৰম্ভ হৈছিলে সমূহীয়া নামাজ আৰম্ভ হোৱাৰ পিছত তেওঁলোকে যিবোৰ কাৰ্যসূচী আছে সেই কাৰ্যসূচী দেখিবলৈ পোৱা গ'ল আৰু ক'ব বিচাৰিম যে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো গুৱাহাটী মহানগৰীতো ঈদ উল জোহা উদযাপন কৰা হৈছে আৰু ক'ভিডসৃষ্ট 2 বছৰৰ পিছত যিহেতু ক'ভিডসৃষ্ট 2 বছৰত এনেদৰে লোক সমাৱেত হ'ব পৰা নাছিল কিন্তু ক'ভিডসৃষ্ট 2 বছৰৰ পিছত এনেদৰে দেখিব পোৱা গৈছে যে এইবাৰ ঈদ উল জোহা ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে সকলো ওলাই আহিছে সমূহীয়া নামাজ পঢ়িবলৈ কেৱল এই ইয়াতে নহয় যি বুঢ়া মছজিদ আছে বুঢ়া মছজিদৰ লগতে আন আন যিবোৰ প্ৰান্ত আছে সেই প্ৰান্ততো দেখিবলৈ পোৱা গ'ল যে ঈদ উল জোহা উপলক্ষে সমূহীয়া নামাজ পঢ়া দেখিবলৈ পোৱা গ'ল পাঁচজন ধন্যবাদ হীৰকজ্যোতি মালাকাৰ ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ মাছখোৱাৰ পৰা আমি আগবঢ়ালোঁ এনেধৰণে ঈদ উল আজহা উপলক্ষে বহু সংখ্যক লোকৰ তাত সমাগম হৈছে সমূহীয়া নামাজ ইতিমধ্যে সমাপ্ত হৈছে আৰু সমূহীয়া নামাজৰ পাছত এজনে আনজনক শুভেচ্ছা জ্ঞাপন কৰি এতিয়া ঘৰমুখী তেওঁলোকৰ যাত্ৰা ঘৰত আজি ঈদ উজ জোহা বা ঈদ উল আজহা তেওঁলোকে উদযাপন কৰিব কিন্তু মূল বাৰ্তাটো হৈছে যে বিশ্বাস অটুট ৰখাটো প্ৰয়োজন এজনে আনজনক বিশ্বাস অটুট ৰখাটো প্ৰয়োজন এটা ধৰ্মৰ লোকে আন এটা ধৰ্মৰ লোকক সন্মান জনোৱাটো প্ৰয়োজন সেয়ে ইছলাম ধৰ্মেই হওক অথবা হিন্দু ধৰ্মই হওক হিন্দু ধৰ্মৰ মানুহৰো দায়িত্ব ইছলাম ধৰ্মৰ প্ৰতিগৰাকী লোকক সন্মান জনোৱাটো ইছলাম ধৰ্মৰো প্ৰতিগৰাকী লোকৰ দায়িত্ব হিন্দু ধৰ্মৰ প্ৰতিগৰাকী ব্যক্তিক বা আন আন ধৰ্মৰ প্ৰতিগৰাকী ব্যক্তিক সন্মান জনোৱাটো ভাৱধাৰা সন্মান জনাব লাগিব আৰু সেই কথা আজি বিভিন্নজনে উল্লেখ কৰিছে ইতিমধ্যে তেওঁলোকে কৈছে কোৰবানীৰ যিখিনি বাধা নিষেধ আছিল বা যাক লৈ সকলোৱে এক প্ৰকাৰ আশংকাত আছিল সেইখিনি আশংকা দূৰ হৈছে আৰু সকলোৱে নীতি নিয়ম মানি SOP মানি কোৰবানীৰ প্ৰক্ৰিয়া সমাপন কৰিব বুলিও উল্লেখ কৰিছে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়াৰ বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ ব্যৱহাৰ কৰোঁ।